গুৱাহাটীৰ লগতে কোচবিহাৰ দিশৰ পৰা অহা সৰু ডাঙৰ সকলো গাড়ী মঙলদ টাউনৰ মাজেৰে পাৰ হৈ যাবলগীয়াত যথেষ্ট ট্ৰেফিকৰ সৃষ্টি হোৱাৰ লগতে মাজে মাজে ভয় লগা এক্সিডেণ্টসমূহ সংঘটিত হৈ আহিছে। ইয়াৰ ওপৰত ভিত্তি কৰি মঙলদ চহৰৰ দক্ষিণ দিশেৰে বাইপাছ হাইৱে নিৰ্মাণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল। অহাকালি পিপুৰা দোকান আৰু আলোচকৰ মাজত অৱস্থিত খাৰখোৱা ধাবাৰ কাষৰ পৰা বাইপাছ হাইৱে নিৰ্মাণৰ আধাৰশিলাৰ শুভাৰম্ভণি কৰিব হেমন্ত বিশ্বশৰ্মাদেৱে। খাৰখোৱা ধাবাখন পাৰ হৈ আহিয়েই 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এইখিনিৰ পৰাই মঙলদ টাউনৰ দক্ষিণ দিশে নিৰ্মাণ হ'বলগীয়া বাইপাছ হাইৱে নিৰ্মাণৰ যি সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল অহাকালি এইখিনিৰ পৰাই সেই বাইপাছ নিৰ্মাণৰ আধাৰশিলাৰ শুভাৰম্ভণি কৰা হ'ব।